সুপ্রভাত প্রিয় শ্রোতা, আরম্ভ করেছো আজি পুয়া। আজি শনিবার 1427 ভাস্করাব্দর আহার মাহর 5 দিন 2020 খ্রিস্টাব্দর জুন মাহর 20 তারিখ। পঞ্জিকার পড়া পাওয়া তথ্য অনুসরি আজি কৃষ্ণপক্ষর চতুর্দশী তিথি। আজি সূর্যোদয় হয়েছিল পুয়া 4:40:46 আর আজি সূর্যাস্তর সময় বিয়লি 6:07:39। হেমবৰুৱাই কৈছিল, সামাজিক সচেতনতা হৈছে সংস্কৃতিৰ প্ৰাণ, কাৰণ সংস্কৃতিৰ জন্মস্থলী হৈছে সমাজ আৰু সমাজৰ জীৱ লৈয়ে সংস্কৃতি জীয়াই থাকে। ইতিহাসৰ পাতত 20 জুন বিশিষ্ট সাহিত্যিক গীতিকাৰ নিৰ্মল প্ৰভা বৰদলৈৰ জন্ম হৈছিল 1933 চনত। 1969 চনত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যু হয়। বিশিষ্ট গীতিকাৰ সংগীতজ্ঞ পুৰুষোত্তম দাসৰ মৃত্যু হয় 1994 চনত। প্ৰিয় শ্ৰোতা, আজি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ স্মৃতি দিৱস। অসমীয়া সমাজ সাহিত্য সংস্কৃতিলৈ বিষ্ণুপ্ৰসাদ ৰাভাৰ অৱদান চিৰস্মৰণীয় হৈ থাকিব। আজি তেখেতৰ এই পবিত্ৰ স্মৃতি দিৱসত আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। শ্ৰদ্ধাঞ্জলি জনাই আমাৰ সৈতে এয়া অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়া। অসমৰ কলা সংস্কৃতি সাহিত্যৰ বৰঘৰলৈ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ অৱদান চিৰযুগমীয়া। বিষ্ণু ৰাভা দিৱসত এই নমস্য ব্যক্তিগৰাকীলৈ আমি আটাই শ্ৰদ্ধা অৰ্পণ কৰিছোঁ। তেখেতে দি যোৱা সাহিত্য সংস্কৃতিৰ কাঠামো আৰু অধিক শক্তিশালী কৰাৰ কাৰণে আমি আটাই মনোযোগ দিব লাগিব আৰু সেইমতে কামত আগবাঢ়ি গ'লেহে তেখেতৰ স্বপ্ন পূৰণ হ'ব। আহক আমি তেখেতক আজি এই দিনটোত শ্ৰদ্ধাৰে স্মৰণ কৰোঁ। আমাৰ সৈতে সেয়া আছিল অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়া। বিষ্ণুপ্ৰসাদ ৰাভা আধুনিক অসমীয়া সমাজ সংস্কৃতিৰ এগৰাকী গুৰি ধৰোতা। তেখেতৰ আদৰ্শই সদায় জনসাধাৰণক অনুপ্ৰাণিত কৰি আহিছে। তেখেতলৈ শ্ৰদ্ধা জনাই আমাৰ সৈতে এয়া বিশিষ্ট সাহিত্যিক তথা টংলা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা ডক্টৰ অৰূপা পতংগীয়া কলিতা। আজি বিষ্ণু ৰাভা মানুহজনেই হৈছে আমাৰ এক দিগদৰ্শনকাৰী ব্যক্তিত্ব। বিষ্ণু ৰাভাৰ আদৰ্শই আমাক এতিয়া ৰক্ষা কৰিব লাগিব। বিষ্ণু ৰাভাই শ্ৰমিক কৃষকৰ কথা কৈছিল, তেওঁ এইখিনি মানুহক ইতিহাসৰ চালিকা শক্তি বুলি ভাবিছিল। তেওঁ ভাবিছিল এইখিনি মানুহে আমাৰ ধৰণী, তেওঁ এইখিনি মানুহৰ উন্নতিতেই আমাৰ সমগ্ৰ সমাজৰ উন্নতিৰ সঁচা কাঠি আছে বুলি ভাবিছিল। বিষ্ণু ৰাভাই যি আমাক গান, ছবি, নৃত্য যি দি থৈ গ'ল, এই সকলোখিনি আমাৰ বাবে ডাঙৰ সম্পদ। বিষ্ণু ৰাভাৰ গানত আছিল মাটিৰ স্পৰ্শ, বোকা মাটিৰ গোন্ধ। শিল্প সম্পৰ্কীয় বিষ্ণু ৰাভাৰ যি ধ্যান ধাৰণা আছিল, সেই ধ্যান ধাৰণাকে আমি এতিয়াও খামুচি ধৰিব লাগিব। মুঠতে বিষ্ণু ৰাভা আমাৰ কাৰণে এজন ব্যক্তি হৈ থকা নাই, তেওঁ এতিয়া হৈ পৰিছে আন্ধাৰ হাবি এখনৰ একুৰা জুই। বিষ্ণু ৰাভাৰ মূল্যবোধ, আদৰ্শ, এই সকলোখিনিক আগত ৰাখি আমি আগবাঢ়ি গ'লে আমি এই সুসময়ৰ ফালে যাব পাৰিম বুলি মই বিশ্বাস কৰোঁ। আজি তেখেতলৈ মোৰ আন্তৰিক শ্ৰদ্ধাঞ্জলি জনাইছোঁ। তেখেত আমাৰ বাবে আজি একুৰা উজ্জ্বল জোৰ হৈ থিয় দিছে। এই জোৰৰ পোহৰতে আমি আন্ধাৰ ফালি আগুৱাই যাবলৈ চেষ্টা কৰিম। আমাৰ সৈতে সেয়া আছিল বিশিষ্ট সাহিত্যিক তথা টংলা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা ডক্টৰ অৰূপা পতংগীয়া কলিতা। দেখা পুরাবনে পিয়ে
সাথী রাখিলা এই জনমর কুকুমালা যতনে তুমি গাথি রাখিলা কাহানী তুমি নিপিন্ধালা কাহানী তুমি নিপিন্ধালা শূন্য মোৰ বুকু অলোকা বুঢ়াবানে পিয়ে এই জনম কাহানী সুখৰ পুহি জোনাই হৃদয়তে জিলিকনি নিবেলাই এই জনমৰ গোপন কথা গুপুতে থাকি দিলে যে ব্যথা এই জনমৰ গোপন কথা গুপুতে থাকি দিলে যে ব্যথা কাহানিও তুমি নেদেখিলা কাহানিও তুমি নেদেখিলা সুখরে ছবি দিয়া থকা উড়াবানে প্রিয়ে এই জনম কুলবৰুৱাৰ কণ্ঠত বিষ্ণুপ্ৰসাদ ৰাভা ৰচিত গীতটি শুনিলে। প্ৰিয় শ্ৰোতা, আজি অসমৰ বিশিষ্ট গীতিকাৰ, সুৰকাৰ, লোকসংগীতৰ আজীৱন সাধক পুৰুষোত্তম দাসৰ স্মৃতি দিৱস। অসমীয়া সংগীতৰ জগতলৈ তেখেতে আগবঢ়াই থৈ যোৱা বহুমূলীয়া অৱদান চিৰস্মৰণীয় হৈ থাকিব। আজি তেখেতৰ এই পবিত্ৰ স্মৃতি দিৱসত আমি জনাইছো গভীৰ শ্ৰদ্ধাঞ্জলি। তেখেতৰ স্মৃতি সোঁৱৰি আমাৰ সৈতে এয়া আকাশবাণী গুৱাহাটীৰ প্ৰাক্তন কেন্দ্ৰ সঞ্চালক অৱনী ৰঞ্জন পাঠক। পুৰুষোত্তম দাস নামটো মনলৈ আহিলে প্ৰথমে মনত দুটা কথা বাৰুকৈ আহে। এটা হৈছে ৰেডিঅ' অনাতে কেন্দ্ৰ বা আকাশবাণী, আনটো হৈছে শ্ৰীময় অসমীৰ শীতল বুকুত উঠে উচবৰ মধু আলোড়ন। বৰপেটাৰ সন্তান পুৰুষোত্তম দাস 1918 চনতে তেওঁৰ জন্ম হৈছিল বৰপেটাৰ দহাটীত। খুব কম বয়সৰ পৰাই তেওঁ সংগীতৰ প্ৰতি তেওঁ ধাউতি বাঢ়িছিল। গীত ৰচনা, সুৰ কৰা, গীত গোৱা, বহুতো বাদ্যযন্ত্ৰ বজোৱা আদি দিশবিলাকৰ প্ৰতি তেখেত আকৃষ্ট হৈ গৈছিল বিশেষভাৱে। যি কি নহওক, আজি পুৰুষোত্তম দাসক বাদ দি অসমৰ অনাতাঁৰ কেন্দ্ৰৰ কথা ক'ব নোৱাৰি, কিয়নো পুৰুষোত্তম দাস, কমল নাৰায়ণ চৌধুৰী, উবেদুল লতিফ বৰুৱা এই তিনিগৰাকী ব্যক্তিয়েই অসমত প্ৰথম অনাতাঁৰ কেন্দ্ৰ স্থাপন হোৱাৰ পূৰ্বেই কলিকতা অনাতাঁৰ কেন্দ্ৰৰ পৰা অসমীয়া শ্ৰোতাৰ উদ্দেশ্যে প্ৰচাৰিত আধা ঘণ্টা সময়ৰ অনুষ্ঠান প্ৰচাৰৰ পৰিচালনাৰ দায়িত্বত আছিল। এতিয়া 1948 চনৰ 1 জুলাইৰ পৰা অসমত প্ৰথম শ্বিলং গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ হিচাপে স্থাপন কৰাৰ দিহা কৰা হৈছিল, আৰু সেই সময়তে উবেদুল লতিফ বৰুৱা আৰু পুৰুষোত্তম দাসক কলিকতা অনাতাঁৰ কেন্দ্ৰৰ পৰা অসমলৈ বদলি কৰি আনিছিল। তেখেতেই গোটেই সংগীত বিভাগটোৰ পৰিচালনাৰ মূল দায়িত্ব গ্ৰহণ কৰা বুলি ক'ব পাৰি। পুৰুষোত্তম দাসক আমি কেইবাটা ক্ষেত্ৰত আমি প্ৰথম হিচাপে অভিহিত কৰিব পাৰোঁ। এগৰাকী বৰ নিষ্ঠাবান, দায়িত্বশীল, কৰ্মস্পৃহা আৰু অতি দক্ষতাপূৰ্ণ আকাশবাণীৰ এগৰাকী বিষয়া আছিল পুৰুষোত্তম দাস। পুৰুষোত্তম দাসে আকাশবাণীৰ কেইবাটাও দিশত, যেনে অসমীয়া লোকগীতক এটা বিশেষ মাত্ৰা প্ৰদান কৰাৰ ক্ষেত্ৰত যি ভূমিকা গ্ৰহণ কৰিছিল, সেয়া বৰ উল্লেখনীয় দিশ এটা আছিল। বা অসমীয়া আধুনিক গীতৰ ক্ষেত্ৰতো পুৰুষোত্তম দাসে এটা নতুন মাত্ৰা প্ৰদান কৰা বুলি ক'ব পাৰি। আজি শ্ৰদ্ধাৰ পুৰুষোত্তম দাসদেৱলৈ তেখেতৰ এই মৃত্যুতিথিত আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ।
আমাৰ সৈতে সেয়া আছিল আকাশবাণী গুৱাহাটীৰ প্ৰাক্তন কেন্দ্ৰ সঞ্চালক অবনী ৰঞ্জন পাঠক। কুমাৰী ৰাণীপালৰ কণ্ঠত পুৰুষোত্তম দাস ৰচিত গীতটি শুনিলে।